মই শ্রদ্ধাৰ মোৰ চেনেল শ্রদ্ধাৰ ডায়েৰীৰ আন এটি নতুন ভিডিঅলৈ ৱেলকাম কৰিছো। যিহেতু আহি গল উইন্টাৰ আৰু উইন্টাৰত আমাৰ স্কিন ৰিলেটেড আমাৰ হেয়াৰ ৰিলেটেড বহুত কিছুমান প্ৰবলেম থাকে, যেনেকে পিম্পল প্ৰবলেম হওক বা ড্ৰাইনেছ হওক আৰু আমাৰ চুলিত বহুত চুলি খোৱা প্ৰবলেম থাকে, ডেণ্ড্ৰাফৰ প্ৰবলেম থাকে। তো সেইকাৰণে আজি মই আপোনালোকলৈ লৈ আহিছোঁ দুটা হোম ৰেমেডি চিৰাম, যিকেইটা ইউজ কৰিলে আপোনালোকে নিশ্চয় ভাল ফল পাব। আচলতে লাষ্ট 2-3 মান্থৰ পৰা ময়ো এই চিৰাম দুটা ইউজ কৰি আহিছোঁ আৰু মই মোৰ স্কিন আৰু হেয়াৰত বহুত বেছি ভাল ফল দেখিছোঁ। সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি। তেনেহ'লে বলক দেৰি নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' আজি মই আপোনালোকক দুটা চিৰাম বনাই দেখাম। এটা হৈছে আপোনালোকে ফেচত ইউজ কৰিব পাৰিব ফেচ চিৰাম আৰু এটা হৈছে আপোনালোকৰ হেয়াৰৰ কাৰণে হেয়াৰ চিৰাম। তো ফাৰ্ষ্টতে মই লৈ লৈছোঁ এনেকুৱা দুটা বটল, এইকেইটা স্প্ৰে বটল হয়, আগৰ মোৰ আছিলে কিবা থকা। তো মই এই বটলকেইটা ধুনীয়াকৈ ধুই পেলাই লৈছোঁ। তো হেয়াৰ চিৰামটো আমি পাছত বনাম, প্ৰথমে ফেচ চিৰামটো মই দেখাই লওঁ কেনেকৈ বনাম। তো ফেচ চিৰামৰ কাৰণে আমাক লাগিব গোলাবৰী, মই এইটো ডাবৰ গোলাবৰী সৰু বটল এটা মই লৈ আহিছিলোঁ। তো আধাখিনি মোৰ অলৰেডি শেষে হৈছে। তাৰপাছতে আমাক লাগিব গ্লিচেৰিন আৰু আমাক লাগিব ভাইটামিন ইৰ কেপচুল। তো ফাৰ্ষ্টতে মই বটলটো খুলি ল'ম আৰু ইয়াতে ঢালি ল'ম গোলাবৰী। মই লাষ্ট 3 মান্থছৰ পৰা এই চিৰামটো ইউজ কৰি আছোঁ। তো বহুত বেছি স্কিনত ভাল মই এটা প্ৰভাৱ দেখিছোঁ। আচলতে মোৰ যিহেতু অইলি স্কিন, আচলতে এইটো আপোনালোকে সকলো স্কিন টাইপৰ মানুহে ইউজ কৰিব পাৰিব আপোনালোকে, আৰু টিনেজাৰ এল্ডাৰ সকলোবোৰেই ইউজ কৰিব পাৰিব, বয়জ গাৰ্লছ চবেই ইউজ কৰিব পাৰিব, এনেকুৱা নহয় যে অকল ছোৱালী মানুহে ইউজ কৰিব পাৰিব। তাৰপাছতে মই ইয়াতে এড কৰিম অলপমান গ্লিচেৰিন। গ্লিচেৰিন আমাৰ যিহেতু এতিয়া ঠাণ্ডা দিন, গতিকে গ্লিচেৰিন আমাৰ স্কিনৰ কাৰণে বহুতেই ভাল। আচলতে গ্লিচেৰিনে আমাৰ স্কিনটো ড্ৰাই হোৱাত বাধা দিয়ে। তাৰপাছতে মই ইয়াৰ পৰা ভাইটামিন ই কেপচুল এটা ল'ম। ইয়াৰ পৰা মই গোটেই কেপচুলটো নিদিওঁ, মই অলপমান পিন্দি ফুটা কৰি ল'ম। আধা মই ইয়াত ইউজ কৰিম আৰু আধা যেতিয়া মই হেয়াৰ চিৰামটো বনাম তেতিয়া মই ইউজ কৰিম। তো মই ইয়াৰ হাফ ইয়াতে দি লওঁ। ভাইটামিন ই আচলতে আমাৰ স্কিন আৰু হেয়াৰৰ কাৰণে বহুত বেছি প্ৰফিটেবল হয়। তো এইখন মই পাছত ইউজ কৰিম আৰু ইয়াতে মই এতিয়া ইউজ কৰিম এল'ভেৰা জেল। মই ইয়াতে পতঞ্জলি এল'ভেৰা জেল লৈছোঁ। আপোনালোকৰ তাত যদি পিয়'ৰ এল'ভেৰা জেল থাকে তেনেহ'লেও বহুত ভাল, আপোনালোকে ইউজ কৰিব পাৰিব। আপোনালোকৰ যদি পিম্পলছৰ প্ৰব্লেম আছে বা দাগ আছে স্কিনত বা অপেন পোৰ্ছ আছে তেনেহ'লে আপোনালোকে এই চিৰামটো নিশ্চয় ইউজ কৰি চাব। এতিয়া মই অলপমান শ্বেক কৰি ল'ম। আপোনালোকে বহুত বেছি ভাল পাব, নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰি চাব। মই এইটো বনাই পেলাই মাকো দিছিলোঁ। তো মাৰো স্কিনত মই দেখিছোঁ বহুতখিনি পৰিৱৰ্তন আহিছে। এতিয়া আমাৰ যিটো ফেচ চিৰাম সেইটো ৰেডি হৈ গ'ল। এতিয়া মই অলপ আপোনালোকক হাততে স্প্ৰে' কৰি দেখাই দিছোঁ। এনেকুৱা ধৰণৰ হয় আৰু আপোনালোকে এনেকৈ চাৰ্কল মোশ্যনত অলপমান ফেচত দি পেলাই এনেকৈ অলপমান মাছাজ কৰি দিব। অলপ পাছতে শুকাই যায় ধুনীয়াকৈ। স্কিনৰ বহুত প্ৰব্লেমবোৰ দূৰ কৰে। আপোনালোকে এইটো দিনত 2 বাৰ ইউজ কৰিব, ৰাতি শোৱাৰ আগত আৰু ৰাতিপুৱা শোৱাৰ পৰা উঠি ফেচ। কিন্তু আপোনালোকে এইটো লগোৱাৰ আগতে ফেচখন ভালকৈ ক্লিন কৰি ল'ব, ফেচ ৱাছ দি ফেচ ৱাছ কৰি ল'ব ধুনীয়াকৈ। আৰু ঠাণ্ডা দিনত যিহেতু আমাৰ স্কিনৰ বহুত ধৰণৰ প্ৰব্লেম হয়, স্পেচিয়েলি ড্ৰাইনেছ, তো এই চিৰামটোৱে আপোনালোকক সেই ড্ৰাইনেছটো নহাত সহায় কৰিব, আপোনালোকৰ পিম্পলছবিলাক যোৱাত সহায় কৰিব আৰু পিম্পলছৰ যদি দাগ আছে সেইবোৰ যোৱাত সহায় কৰিব আৰু আপোনালোকৰ যিবিলাক অপেন পোৰ্ছ থাকে সেই অপেন পোৰ্ছবিলাকো নাইকিয়া হোৱাত সহায় কৰিব। তো দেখিছে কিমান ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। তো নিশ্চয় আপোনালোকে এই যিটো চিৰাম মই আপোনালোকক বনাই দেখালোঁ সেইটো আপোনালোকে ঘৰত ট্ৰাই কৰি চাব। এতিয়া নেক্সট আমি বনাম যিটো হেয়াৰ টোনাৰ বা হেয়াৰ চিৰাম সেইটো। তো ইয়াৰ কাৰণে আমাক লাগিব পানী ফাৰ্ষ্টত। তো মই ইয়াতে এতিয়া অলপমান দি ল'ম, ইয়াত ফিল্টাৰৰ পানী। তো মই ফিল্টাৰৰ পানী অলপ দি ল'ম, সেইটো একেবাৰে ইজি। অলপমান আমাক লাগিব ফিল্টাৰৰ পানী। তাৰপাছত ইয়াতে মই যিটো ভাইটামিন ই কেপচুলটো ৰাখিছিলোঁ
অলমান আছিলে তো হেখিনি জিখিনি আছিলে মই দিলে ভিটামিন ই আসলে আমার হেয়ার কারণে বহুত ভাল মই যেতিয়াই কিবা ধরনের মাস্ক লগাও চুলিত তেতিয়া মই এই ভিটামিন ই এর ক্যাপসুল অল্প অল্প দিউ তো এতিয়া ইয়াতে মই দি দিছো এলোভেরা আপোনালোকৰ তাত যদি ফ্রেশ এলোভেরা থাকে তেনহলে আপোনালোকে লব পাৰে এটো আৰু বেছি বেনিফিশিয়াল তো এতিয়া তো মারি দিম তারপর শেক করি তো এতিয়া আমার যেটু হেয়ার সিরাম বা হেয়ার টোনার এটু রেডি হয়ে গেল আপনাদের দেখিছে বহুতে ইজি আর যেহেতু এলোভেরা এনেও আমার চুলির কারণে ভাল যদি আপনার ডেন্ড্রাফ প্রবলেম আছে ড্রাইনেস আছে যদি চুলি ফাটিছে তেনহলে নিশ্চয় আপনার এই সিরামটো ট্রাই করব আপনার শ্যাম্পু করার পাছত অলপমান চুলিখিনি শুকাব যেতিয়া তেতিয়া আপোনালোকে সেওঁতাটো ফালি ফালি চুলিখিনি আপোনালোকে অঁতৰাই পেলাই ধুনীয়াকৈ সেওঁতাত লগাব এইটো বস্তু আৰু ধুনীয়াকৈ অলপমান মাছাজ কৰি দিব মই অলপমান আপোনালোকক হাততে দেখাই দিছোঁ এইটো আপোনালোক সকলোৱে ইউজ কৰিব পাৰে এনেকুৱা ধৰণৰ আৰু চুলিটো বহুত বেছি সফট হৈ যায় আৰু যিবিলাক আমাৰ হেয়াৰ প্ৰব্লেম থাকে সেইবিলাক বহুত পৰিমাণে দূৰ হয় স্পেচিয়েলি ডেণ্ড্ৰাফৰ প্ৰব্লেম যদি আছে আপোনালোকে নিশ্চয় এইটো ট্ৰাই কৰি চাব তো ইয়া আজি মই আপোনালোকক দেখুৱালো দুটা সিরাম এটা হৈছে ফেসৰ কাৰণে স্কিনৰ কাৰণে আৰু এটা হৈছে হেয়াৰৰ কাৰণে নিশ্চয় আপোনালোকে ঘৰত ট্ৰাই কৰি চাব যেহেতু দোকানত এবোৰ কিনিব গলে আমি বহুত টকা খৰচ কৰিব লাগে গতিকে ঘৰতে আমি এনে ধৰণে কিছুমান স্কিন আৰু হেয়াৰৰ কাৰণে ইউজ কৰিব পাৰো আই হোপ আজি এই সিরাম দুটা চাই আপোনালোকে ভাল আজি ভিডিওটো চাই আপোনালোকৰ ভাল লাগি যেহেতু হোম ৰেমেডি গতিকে ঘৰত নিশ্চয় কেদিনমান আপোনালোকে ট্ৰাই কৰিব লাগিব আৰু মই যিহেতু ভিডিঅ'টোতো কৈছোঁ সকলো এইজৰ মানুহে এই চিৰাম দুটা এপ্লাই কৰিব পাৰে আৰু ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব তো আই হোপ আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টছ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো হিট কৰি দিব আজিলৈ আহিছোঁ তেনেহ'লে এটি নতুন ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে হাঁহি থাকক সুস্থ থাকক আৰু মনত ৰাখিব লাভ ইয়ৰ চেল্ফ আমি